প্রেম পাখাঙ্গী থবাই মক্তবু ঐরিবি নাসি কওয়াকরৌদা নুজাউই পি নাহাগ না পাখাঙ্গি মাই কৈতবু তমলক পাইমাই দি নুঙলে নমস্কার, মই ধ্ৰুৱৰাজ পাঠক। ব্ৰজনাথ শৰ্মা থিয়েটাৰ একাডেমি উদ্যোগত আজি আমাৰ পথাৰনাথ মেলা চলি আছে চতুৰ্থ বাৰ্ষিক, আৰু খন্তেক সময় পিছতে আমাৰ 2 বজাৰ লগে লগে নাট্যমঞ্চ উদ্বোধন হ'ব, আৰু 2:30ৰ লগে লগে আমাৰ যি নাটকৰ যি সম্ভাৰ, আমাৰ বঙাইগাঁৱৰ পৰা আহি আছে হেমন্ত কোঁচৰ জাল, মঙলদৈৰ পৰা আহি আছে বিশ্বজিৎ ডেকাৰ ব্ৰেইনলেছ হেড, আৰু আমাৰ সৰভোগৰ লাইফ উইণ্ডৰ নিবেদন, আমাৰ দ্য আল্টিমেট বুমেৰাং। গতিকে আপোনালোকে সকলোৱে আহক, 2 বজাৰ লগে লগে আহি উপস্থিত হওক আমাৰ মঞ্চৰ সন্মুখত। আমি আৰু কিছু সময় পিছতেই আমাৰ নাটকৰ অনুষ্ঠান আৰম্ভ হ'ব, গতিকে অতি অতি থেংক ইউ। দুটা কবিতা পাঠ কৰিম বুলি ভাবিছোঁ। এটা কবিতাৰ শিৰোনাম আমাৰ উষাহ দেখি। জীৱন জীৱনলৈ তুমি এই পথ প্ৰদৰ্শক, হতাশাত হাতী নপৰিবলৈ তুমি এই সাহস। বেগি বেগি আমাৰ উষাহ বেগি, বেগি বেগি জীৱনৰ গীত বেগি। জগতখনত নিজকে সমগ্ৰ অসমতে পৰিচয় দিবলৈ সক্ষম হৈছে তেখেত আমাৰ সৰভোগেৰে। আৰু তেখেতে আচ্ছা নমস্কাৰ, নিশ্চয় জাগ্ৰত কৰিব। দুপৰাতি খোজত মই নিজকে হেৰুৱালো, এতিয়া মই তোমাৰ চফুট আহিছে ধন্যবাদ ধন্যবাদ। আচলতে ৰিহাৰ্চেল নাই, কৰ্তৱ নতুন এয়া মঞ্চৰ আঁৰৰ বিশেষ ব্যক্তিসকল। এই খুৰীহঁত আহিছে পথাৰলৈ, কিন্তু এই খুৰীহঁতৰ বিশেষ কাম হৈছে কালি পৰহিৰ পৰা লাডু বনাই আছে অতিথিসকলক খোৱাবলৈ। বাপেকৰ লগত পুতেকে জাবৰ চাফ কৰা লাগি আছে। হাই, কি কৰিছা তুমি, কিবা এটা কবা, কি কবা, কোৱা চবকে নাটক চাবলৈ মাতা। আপোনালোকে নাটক চাব আহিব, ইয়া ভেৰি গুড। দুজনী ছোৱালী দেখিছো, মই দুজনী ছোৱালী ধুনীয়াকে ওলাব এতিয়া মোৰ কেমেৰাত। ইজনী এজনী কি নাম, মাইনী দাস, মাইনী দা, মাইনী দাস বুলি কওঁ, ঔ মাইনী দাস, নাইচ নেম। তোমাৰ নামটো কি? ও দীপলিনা, সিংগাৰ দীপলিনা। মানে এইবোৰ কি কৰিছা তাৰমানে, কি লং পেনত গুল আহিছে?